ছদিন এসপ্তাহ মানৰ আগত সি মোক ক'লে মই গানটো মই ছিংগাপুৰ ৰিলিজ কৰিম আৰু গানটোৰ যিখিনি কাৰিকৰী কাম আছিল সেই কামখিনিৰ সি কৈছে আচোন ভালদৰে চাওঁ গানটো চা আমি প্ৰায় 6-7 মান আছিলোঁ গানটো চাইছোঁ আৰু সেইটো গান অসমৰ ইণ্ডাষ্ট্ৰীত আজিলৈকে তেনেকুৱা গান হোৱা নাই ৰৈ বিনালে যিটো গান তেনেকুৱা গান হোৱা নাই কিবা এটা বস্তু এটা মানে তাৰ মনৰ পচন্দ হোৱা নাই সি কৈছে এইটো বস্তু মই বজাম বোলো বজা সি মই শেখৰ এনেকৈ কৰি আছোঁ তাৰপৰা সি বজাব পৰা নাই তাৰপৰা সি মোক কৈছে এনেকৈ চাই কৈছে মই অকণ বজাবলৈ কষ্ট পাইছোঁ তাক মই দাঙি আনি এনেকৈ বহাই একদম গোটেই হাতকেইটা পিটিকিছোঁ এনেকৈ কৰি পিটিকিছোঁ কিন্তু আজি আচলতে শোকৰ সময় আৰু উত্তৰ অসমলৈ যদি আহে জুবিন গাৰ্গ কিন্তু আপোনাৰ ঘৰখনত নোসোমোৱাকৈ কিন্তু পাৰ হৈ কেতিয়াও নাযায় এইখন মোৰ ঘৰ নহয় এইখন তাৰ ঘৰ মোৰ ঘৰ নহয় এইখন তাৰ ঘৰ ই চিনেমাখনো চাবলৈ নাপালে সি খবৰটো কেতিয়া পালে আপুনি মই আগতেই পাওঁ মোক শেখৰে ফোন কৰি আগতেই ক'লে মই বিশ্বাস হৈছিল নে প্ৰথমটো গম পাইছেগৈ অবিশ্বাস্য এক খবৰ যেন লাগিছিলে নিশ্চয় সেইটোতো বুকুত কি বাজিছে সেইটো মইহে জানো এইটো কোনেও হৃদয়ংগম কৰিব নোৱাৰিব এইটো এটা যুগৰ সমাপ্তি ঘটি গ'ল অসমৰ লাখ লাখ যুৱকৰ আচলতে হাৰ্টথ্ৰব বুলি জুবিন গাৰ্গক কোৱা হয় সকলো আজি কিন্তু শোকত ভাগি পৰিছে এটা জুবিনেই আৰু দ্বিতীয় পিছ জুবিন কেতিয়াও ঘূৰি নাহে জুবিন গাৰ্গ ইজ জুবিন গাৰ্গ এখন ঘৰতে থাকি ভাত খাই নিশাও কটাই সেইখিনি স্মৃতি কিন্তু আপোনাৰ মনত সদায় থাকি যাব নিশ্চয় থাকিব স্মৃতি বুলি নকয় সি মোৰ এফাল হৈ থাকিব মোৰ হৃদয়ত থাকে সি এনেই সেই হওক সি মোক ফোন কৰে তাৰ কাৰণে মই বিশ্বনাথ চাৰিআলিটো গুৱাহাটী 2 ঘণ্টাত পাওঁগৈ মানস ক'ত আছ বোলো বিশ্বনাথ চাৰিআলি বোলো কি হ'ল কৈছে হ'ব তেনেদৰে বোলো নহয় মই গৈ আছোঁ মই 2 ঘণ্টাত পাওঁগৈ বিশ্বনাথ চাৰিআলিটো গুৱাহাটী মই 2 ঘণ্টাত পাওঁগৈ মই ধন্যবাদ জনাইছোঁ আৰু এয়া আছিলে মানস ভাগৱতী আৰু মানস ভাগৱতী
অতি ওচৰৰ পৰা পাইছিলে জুবিন গাৰ্গক আৰু ইতিমধ্যে জুবিন গাৰ্গৰ মৃত্যুৰ বাতৰি পোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে এনেধৰণেই এই ঘৰখনত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে আৰু জুবিন গাৰ্গ উত্তৰ অসমলৈ যেতিয়া আহে এনিশা হ'লেও ইয়াত নকটোৱাকৈ আচলতে গুৱাহাটীলৈ উভতি নাযায় আৰু সেই ঘৰখনতে আজি এই মৃত্যুৰ বাতৰি পোৱাৰ পিছত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে কি বুলি ক'ম যে জুবিন আমাৰ মাজত নাই যদিও নাই সদায়ে থাকিব ভাৰতখন জুবিন হৈ থাকক যেনেকৈ অসমখন ভূপেন দা হৈ আছিলে ভাৰতখন ভূপেন দা হৈ আছিলে বিশ্বখন ভূপেন দা হৈ আছিলে ঠিক জুবিনো পিছে পিছে গুচি গ'ল সমমেন্দ্ৰেলা কেনেকুৱানো জনাওঁ সদায় হিতত থাকিব য'তে আছে সি শান্তিত থাকক পুনৰ জন্ম লওক আকৌ জুবিন গাৰ্গ